নমস্কাৰ বন্ধুসকল আজি আপোনালোকক দেখুৱাম আমাৰ এই কিছুদিন আগতে যিটো সহজ পদ্ধতিৰে আমি কবি খেতি কৰাৰ কথা কৈছিলোঁ এতিয়া বকলিবোৰ আমাৰ ছিঙিব পৰা হৈছে কেনেকৈ ডাঙৰ হৈছে চাওকচোন এয়া বকলি এয়া এতিয়া এয়া ব্ৰকলি আজি আমি হাৰ্ভেজ কৰিম ছিঙিম এইয়া ওলকবিবিলাকো চাওক এয়া এয়া ব্ৰকলি ডাঙৰ হৈছে কেনেকুৱা ইমান ধুনীয়াকৈ ডাঙৰ হৈছে বহুত সহজতে হৈছে ভাল হৈছে ফুলকবি চাওক এয়া ধুনীয়াকৈ হৈ আহিছে এ এয়া ফুলকবি আজি আমি হাৰভেষ্ট কৰিম ডাঙৰ ডাঙৰ হৈছে এক কেজিয়াৰ নিচিনা ফুলকবি হৈছে এয়া এয়া নতুনকৈ আকৌ লগোৱা হৈছে এইবিলাক ফুলকবি ধুনিয়া হৈছে এতিয়া আমাৰ লগত আছে আমাৰ যিজন দাদাই এই বাৰীখন মেইনটেইন কৰি আছে ব্ৰমন দাদা দাদা নমস্কাৰ নমস্কাৰ আপোনাৰ পাচলি বাৰীখনত আহি খুব ভাল লাগিছে আজি দেখিছোঁ ডাঙৰ ডাঙৰ ব্ৰকলি হৈছে ফুলকবি হৈছে ওলকবিবিলাকো ডাঙৰ ডাঙৰ হ'ল ছিঙিব পৰা হৈছে আজি আমি আপোনাৰ পৰা জানিব বিচাৰিম যে আচলতে কেনেকৈ আপুনি ইমান ধুনীয়াকৈ খেতিখিনি কৰিছে কি পদ্ধতি অৱলম্বন কৰিছে আমাকো শিকাই দিয়কচোন গুৰিৰ পৰা কওক কেনেকৈ কৈ কৰিছে কি সাৰ দিছে কি পদ্ধতি অৱলম্বন কৰিছে কৈ আছোঁ তাৰ মই আগতে গাঁত খান্দি লৈছিলোঁ গাঁত খান্দি লৈ তাত গোবৰ সাৰ গোবৰ সাৰ যিমান পাৰোঁ দিছিলোঁ লগতে এই ভামী কম্প'ষ্ট ভামি কম্প'ষ্ট আৰু হেৰি মিক্স কৰি পেলাই দিছিলোঁ দিয়াৰ কাৰণেখিনি হৈছে আৰু মোৰ পানীটো মই কিন্তু হেৰি পেলাই চাপ্লাই পানী আচ্ছা চাপ্লাই পানী আছে ন পানী কিন্তু হেৰি নহয় প্ৰায় মই সদায় আহি পেলাই পানী দিয়াৰ ব্যৱস্থা কৰিছোঁ সেইটো কাৰণে এইবাৰ মই আগৰ বহাটোকে এইবাৰ বেছি ভাল হৈছে সেইটো কাৰণে কৈছোঁ আৰু যিবিলাক উঠাইছিলোঁ উঠোৱা জেগাত আকৌ নতুনকৈ পুলি দিছোঁ আৰু পুলিবিলাক প্ৰায় ডাঙৰ হ'ব ধৰিছে এতিয়া এইবিলাকো হয় আৰু এইবোৰ দেখিছোঁ আপুনি গোবৰ আনি থৈছে এইবোৰ কি কেনেকৈ ধৰণে ব্যৱহাৰ কৰিছে গোবৰখিনি আনি শুকুৱাই লওঁ শুকুৱাই লৈ পেলাই গুড়া কৰি পেলাই একেবাৰে এই ভামি কম্প'ষ্ট লগত মিক্স কৰি পেলাই দি দিওঁ জেগাই জেগাই কাটে কাটি মানে অকল গোবৰ নিদিয়ে লগত ভামি কম্প'ষ্ট অকল ভামি কম্প'ষ্ট লগত দিলে কি সুবিধা হয় সুবিধা হ'লে তেতিয়া সেইটো ভাল হয় আৰু হয়

আৰু এতিয়া আপোনাৰ এই লেচৰা মাহবোৰ কেতিয়া লাগিব এইবোৰ হৈছে পোন্ধৰ দিন বিছ দিনৰ পিছত আৰু লগাই দিম আৰু মই হেৰি জেং লগাই জেং দিম জেং দিব জেং দিম জেং দিলে ওখ মানে যিমানে ওখ হৈ যাব জেং দি পেলাই আকৌ চাঙৰ নিচিনাকৈ বান্ধি দিম দুই তিনিটা পাৰি দুই লাইন হেৰি কৰি পেলাই আচ্ছা জেং দি তাত কামি বান্ধি দিম হয় তেতিয়া তাত ওলমি থাকিব সেইখিনি লাগিছে

আপুনি ক'ব বিচাৰিছে যে কবিটো ভাল হ'বলৈ হ'লে বাকী যিটো আছে গুৰুত্ব ল'ব লাগিব জাতটো খুবেই ইম্পৰ্টেণ্ট জাত বেয়া হ'লে ভাল ফচল নাপায় আৰু এইটো দেৰিকে দিলেও কিন্তু ভাল জাতটো মানে কবি আধা কেজিৰ পৰা এক কেজিলৈকে হ'বই হয় তাৰমানে ফুলকবি যদি জাত বেয়া হয় গছটো হ'ব ফুল নফুল কিনা জাত এইটো হয় এই কিনা জাত কাৰণে দেৰি লাগিছে বহুত দেরি হৈছে এইটো আৰু ওলকবিৰ জাত বেয়া হলে কেনেকুৱা হয় আৰু একদম সৰু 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 হয় ওখ হৈ যায় যায় ফাটি যায় ফাটি যায় ডাঙৰ নহয় আচ্ছা আমি ওলকবিৰ ক্ষেত্ৰত বৰাক্স অভাৱৰ হলে ফাটি যায় বুলি কওঁ কিন্তু আপোনাৰ ইয়াত দেখিছোঁ এটাও ফাটা নাই আপুনি বৰাক্স চৰাক্স দিছে নেকি নাই দিয়া নাই একো দিয়া নাই একো দিয়া ইয়াৰ মূল কাৰণটো আপুনি কেঁচু সাৰ দিছে কেঁচু সাৰ দিছোঁ আৰু পৰ্যাপ্ত পৰিমাণে গোবৰ সাৰ দিছে আৰু যিমান পাৰিছোঁ গোবৰ সাৰটো দিছোঁ গোবৰ মানে শুকাই পেলাই কৰি দিছে তাৰমানে আপুনি ক'ব বিচাৰে যে কেঁচুসাৰত উদ্ভিদৰ বাবে প্ৰয়োজনীয় গোটেইবোৰ উপাদানেই থাকে তাকে হয় হয় আৰু কেঁচুৱে যিটো গাৰ পৰা ৰস নিখৰাই তাতে উদ্ভিদৰ কাৰণে প্ৰয়োজনীয় হৰমন বিলাক উঠা কৰে আচ্ছা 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 খুব ভাল আদৰ্শ আপুনি কেঁচুসাৰটো ক'ত পায় আপুনি কিছু আৰু মই আচলতে আগতো হেৰি পাইছোঁ আজিকালি নাই দেখোন ডিপাৰ্টমেণ্টে নিজে বনাব চেষ্টা কৰিছে নাই বা মই চেষ্টা কৰা নাই কিন্তু মই কিনি আনো এই ধৰক আপোনাৰ হেৰি এই টাবৰ দোকানত মই আজিকালি হেৰি দিয়ে এই কি বুলি কয় মানে ফুলৰ পায় টাবত টাবটোত কি কৰে তাত মানে বস্তা হিচাপে পায় দহ কেজি পেকেটত এতিয়া আপুনি এই যে কপিখিনি এতিয়া উঠাব পিছৰ চাম হোৱাৰ পিছত ইয়াৰ পিছত কি খেতি কৰিব আপুনি এতিয়া মই হেৰি পচাইছো জিকা আৰু ভেন্দি জিকা ভেন্দি আপুনি পচালে পচালে ঠিকে আছে বাৰু আগতীয়াকে হ'ব আপোনাৰ ভুল ভুল লগাই নে নলগাইছে তাৰমানে বাৰীখনত আপোনাৰ মানে নীৰৱ চিহ্নভাৱে খেতি হৈয়ে থাকিব তাৰমানে পৰিয়ালটো চলিবৰ কাৰণে কোনো চিন্তা নাই আৰু তাৰমানে

ধন্যবাদ দাদা আপোনাৰ খেতি দেখি আমি অনুপ্ৰাণিত হৈছোঁ আমাৰ আমাৰ কৃষক বন্ধুসকল আৰু অনুপ্ৰাণিত হ'ব আৰু প্লাছ আমাৰ যিবিলাক মানুহৰ বাৰীৰ চুকত অকণমান হ'লেও মাটি আছে আধা কঁঠা মাটি দুই লোচা মাটি তিনি লোচা মাটি তাতে খেতি কৰি আপোনাৰ পৰিয়ালটো তাৰমানে ধুনীয়াকৈ ঘৰত উৎপন্ন কৰোঁ খাদ্য খাব পাৰিব ইয়াত কোনো সাৰ ঔষধ আপুনি ব্যৱহাৰ কৰা নাই সেইকাৰণে স্বাস্থ্য ধুনীয়া হৈ থাকিব আপোনাৰ স্বাস্থ্যটো দেখিলেই আমি অনুভৱ কৰোঁ যে আপোনাৰ স্বাস্থ্যটো সেইকাৰণেই ধুনীয়া হৈ আছে গতিকে আমাৰ বেলেগ কৃষকসকলেও এনেকৈ খেতিটো কৰিবই কিন্তু যিবিলাকৰ কৃষকৰ ঘৰত মাটি একেবাৰে কম তেওঁলোকেও এনেকুৱা আহি লৈ দুই লেচা তিনি লেচা মাটিতে পৰিয়ালটোৰ কাৰণে দৰকাৰী খাদ্য শস্যখিনি উৎপাদন কৰি ল'ব পাৰিব ধন্যবাদ থেংক ইউ